শিৱসাগৰত সেউমানিলে মাৰোৱাৰী সমাজে যুৱ দলত ৰাইজৰ আগত আঠুলৈ বিচাৰিলে ক্ষমা। 10 আগষ্টৰ পৰা 30টা দল সংগঠনৰ প্ৰতিবাদত অচল হৈ পৰিছিল শিৱসাগৰ। 9 আগষ্টত ৰাষ্ট্ৰীয় পৰ্যায়ৰ কিশোৰী পাঞ্জা খেলুৱৈ আক্ৰমণ কৰা অজয় লাহতি, অৰুণ লাহতি আৰু মনীষ পোদ্দাৰৰ কঠোৰ শাস্তিৰ দাবীত উত্তাল হৈ আছিল চহৰখন। 3 অভিযুক্তক আইনী সাহায্য দিয়াৰ পিছত চহৰৰ সমস্ত মাৰোৱাৰী সমাজৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছিল প্ৰতিবাদকাৰী। মাৰোৱাৰী সম্প্ৰদায়ৰ ওপৰত দল সংগঠনে আৰোপ কৰিলে একাধিক নিষেধাজ্ঞা। শিৱসাগৰত বন্ধ হৈ পৰিল মাৰোৱাৰী সমাজৰ ব্যৱসায় বাণিজ্য। মাৰোৱাৰী সমাজৰ সৈতে ৰাজ্যজুৰি বাঢ়ি গ'ল খিলঞ্জীয়াৰ দূৰত্ব। এই অস্থিৰ পৰিস্থিতি শান্ত কৰাৰ মানসেৰে তৎকালে শিৱসাগৰ পালেহি শিক্ষামন্ত্ৰী ৰণোজ পেগু। প্ৰতিবাদকাৰী দল সংগঠনৰ লগতে মাৰোৱাৰী সমাজৰ সৈতে পৃথকে পৃথকে আলোচনাত বহিল শিক্ষামন্ত্ৰী। দুই ফৈদৰে মন্ত্ৰীৰ আলোচনাৰ পিছত হঠাৎ সলনি হৈ গ'ল পৰিস্থিতি। নিজৰ দাবীত অটল হৈ থকা 30টা দল সংগঠনৰ নেতৃত্বক ৰাজহুৱাকৈ ক্ষমা খোজাৰ প্ৰস্তাৱ দিলে মাৰোৱাৰী সমাজে যুগ যুগ ধৰি শিৱসাগৰত সমিল মিলেৰে বসবাস কৰা সম্প্ৰদায়টোৰ এই প্ৰস্তাৱত মন গলিল দল সংগঠনৰ। দুপৰীয়াৰ ভাগত যুৱ দলত উপস্থিত হ'ল ৰাইজৰ লগতে দল সংগঠনৰ নেতৃত্ব। একে সময়তে আহিল মাৰোৱাৰী সমাজৰ প্ৰতিনিধিও। মন্ত্ৰী ৰণোজ পেগুৰ উপস্থিতিত যুৱ দলৰ মঞ্চত তামোল পাণৰ শৰাই আগবঢ়াই মাৰোৱাৰী সমাজে আঁঠু ললে ৰাইজৰ আগত। ভুক্তভোগী ৰাষ্ট্ৰীয় খেলুৱৈগৰাকীক 2 লাখ টকাৰ সাহায্য দিয়াৰ প্ৰতিশ্ৰুতি দিলে মাৰোৱাৰী সমাজৰ প্ৰতিনিধিয়ে। ভৱিষ্যতে এনে ঘটনা নহয় বুলি প্ৰতিশ্ৰুতি দিলে শিৱসাগৰৰ ব্যৱসায় বাণিজ্য নিয়ন্ত্ৰণ কৰা মাৰোৱাৰী সমাজে। মই মাৰোৱাৰী সমাজৰ কথাটোতো আছেই, লগতে গোটেই শিৱসাগৰ যিখিনি বাকী দুদিন আমি বহুত এইটো কষ্ট পাইছিলোঁ, গতিকে এইটো আমি খনিন্দা কৰিছিলোঁ। এনেকৈ এইটো অপৰাধ হ'ব নালাগিছিল, কিন্তু কিবা কাৰণ হৈছিলে তাৰ কাৰণে আমি দুখিত। অনাগত দিনত আমি এইটো বিচাৰোঁ, এইটো কোনো পৰ্যায়ত কেতিয়া হ'ব নালাগে, আৰু যদি এনেকৈ কেতিয়াবা হ'বলৈ আমি পাওঁ, আমি বা দেখোঁ, এইটো আমি প্ৰথমে দলক এইটো তাকে দলক বন্ধ কৰিবলৈ বিচাৰিম। 2 লাখ টকা দিছোঁ আৰু সেই 2 লাখ টকা দলক এইটো নিশ্চয় দিবই লাগে। আজি যিখিনি ভিক্টিম ফেমিলি এই ক্ষমা ভিক্ষা কাৰ্যক আদৰণি জনাই শিৱসাগৰত সকলোকে শান্তি সম্প্ৰীতি বজাই ৰখাৰ আহ্বান খিলঞ্জীয়া দল সংগঠনৰ। খুব এটা সুস্থিৰ সিদ্ধান্ত হৈছে, সবল সিদ্ধান্ত হৈছে আৰু সকলোৱে সম্প্ৰীতি সমন্বয়ভাৱেৰে এটা পৰিৱেশৰ মাজত সভাখন সমাপ্ত হৈছে। তেখেতলোকে নিজৰ দুখ স্বীকাৰ কৰিছে, অসম আৰু অসমীয়া আছে তেখেতলোকে তাৰ কাৰণে ক্ষমাপ্ৰাৰ্থী। অনাকাংক্ষিত পৰিৱেশৰ কাৰণে তেখেতলোকে কৈছে যে আমি আগতে মাত মাত কৰিছোঁ, যিহেতু নামাতিলোঁ, আমাৰ ভুল হৈছে, গতিকে এই ভুলৰ আমি ক্ষমাপ্ৰাৰ্থী, আপোনালোকে ক্ষমা কৰি দিয়ক। শিৱসাগৰৰ খিলঞ্জীয়া ৰাইজৰ ক্ষোভৰ বতৰা মুখ্যমন্ত্ৰীক অৱগত কৰোৱাৰ প্ৰতিশ্ৰুতি দিলে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। খিলঞ্জীয়াৰ মাটি, ভাষা আৰু চাকৰিৰ সুৰক্ষাৰ প্ৰশ্নত মুখ্যমন্ত্ৰীৰ সৈতে আলোচনাৰ বাবে দিন ধাৰ্য কৰিবলৈ গাত ললে মন্ত্ৰীগৰাকীয়ে। অসমীয়াক অস্তিত্ব ৰক্ষা, খিলঞ্জীয়া মানুহৰ অস্তিত্ব ৰক্ষা, অধিকাৰ ৰক্ষাৰ প্ৰশ্নত উত্থাপিত সকলোবিলাক প্ৰশ্ন, সকলোবিলাক বিষয় দাবী চৰকাৰখনে কৰি আছে, আৰু যদি কিবা কৰিব লগা প্ৰয়োজন হয় আমি সেইখিনি আলোচনা সাপেক্ষে আগবঢ়াম। যিটো দুখন সমাজৰ মাজত ভুল বুজাবুজি হৈছিল, কমিউনিকেশ্যন গেপ হৈছিল, সেই কমিউনিকেশ্যন গেপটো আজি ইয়াৰ এটা পৰিসমাপ্তি হৈছে। কাৰণ মাৰোৱাৰী সমাজৰ পৰাও প্ৰতিনিধি আহি পেলাই তেওঁলোকে এই ঘটনাক তীব্ৰ ভাষাৰ তেওঁলোকেও নিন্দা কৰিছে, তেওঁলোকে দুখ প্ৰকাশ কৰিছে আৰু তেওঁলোকে মাৰোৱাৰী সমাজৰ হৈ গোটেই শিৱসাগৰবাসীৰ ওচৰত তেওঁলোকে ক্ষমা বিচাৰাৰ লগে লগে মানে গোটেই বিবাদটোৰ এটা পৰিসমাপ্তি ঘটে। এইদৰে শিৱসাগৰত সামৰণি পৰিল 11টা দিনে চলি থকা অশান্ত পৰিস্থিতিৰ। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।